বন্ধু-বান্ধৱী সকল, আপোনালোকৰ বাবে আহিছে এটা ভাল খবৰ। যিসকল ল'ৰা ছোৱালীয়ে কমিশনাৰেট অফ লেবাৰৰ ফালৰ পৰা যিবিলাক আপোনাৰ গ্ৰেড ফ'ৰ আৰু ড্ৰাইভাৰৰ পদ মুকলি হৈছিল, সেই পোষ্টবিলাকৰ বাবে আবেদন কৰিছিল, যাৰ বাবে আপোনাৰ অৰ্হতা বিচাৰিছিল ক্লাছ 8 পাছ আৰু মেট্ৰিক পাছ কৰাসকলে আবেদন কৰিব পাৰিছিল, সিহঁতৰ ফলাফলসমূহ ঘোষণা কৰিছে। এতিয়া চাব, এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যনখন। আপোনালোকে ইয়াত চাব পাৰে, ইয়াত ফলাফলসমূহ ঘোষণা কৰিছে, যিবিলাক আপোনাৰ পদ মুকলি হৈছিল ড্ৰাইভাৰ, পিয়ন আৰু চকীদাৰৰ পদ মুকলি হৈছে। ইয়াত আপোনালোকৰ ড্ৰাইভাৰৰ পদৰ বাবে এইকেইজনে পাছ কৰিছে। ইয়াত আপোনাৰ ৰোল নম্বৰবিলাক আছে, আপোনালোকে চাই ল'ব পাৰে। আৰু লগতে পিয়নৰ পদবিলাকৰ বাবে আপোনাৰ 21টা পদ আছিল, সেই 21টা পদৰ ফলাফল ঘোষণা কৰিছে, আপোনালোকে চাব পাৰে। ইয়াত অংকুৰ দাস পাছ কৰিছে আনৰিজাৰ্ভত। তেনেকুৱা আপোনাৰ চকীদাৰৰ পদৰ বাবে 8জন পাছ কৰিছে, ইয়াত আপোনালোকে লিষ্টখন চাই ল'ব পাৰে। চ' বন্ধু বান্ধৱীসকল, যিসকল ল'ৰা ছোৱালীয়ে কমিশনাৰেট অফ লেবাৰৰ ফালৰ পৰা মুকলি হোৱা ড্ৰাইভাৰ, পিয়ন আৰু চকীদাৰৰ পদৰ বাবে আবেদন কৰিছিল, সিহঁতৰ ফলাফলখিনি চাই ল'ব পাৰে। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি এনেকুৱা ইনফৰ্মেশ্যন পাই থাকিব বিচাৰিছে, তেতিয়াহ'লে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এনেকুৱা ইনফৰ্মেশ্যন পাই থকাৰ বাবে ধন্যবাদ।